পুত্ৰৰ লগত মিলি পত্নীয়ে 22 টুকুৰা কৰি কাটিলে সামিৰ মৃতদেহ। টুকুৰাবোৰ ভৰাই থলে ফ্ৰিজত। নিচাযুক্ত টেবলেট খুৱাই হত্যা কৰিছিল সামিক। মানুহবোৰ ক্ৰমান্বয়ে দানৱলৈ ৰূপান্তৰিত হৈছে। কোনে কাক কেতিয়া হত্যা কৰে তাৰ কোনো নিশ্চয়তা নাই। সৌসিদিনা শ্ৰদ্ধা ৱাকাৰক তেওঁৰে প্ৰেমিক আফতাব আমিনে হত্যা কৰি মৃতদেহ 35টা ভাগত বিভক্ত কৰি দিল্লীৰ বিভিন্ন স্থানত পেলাই দিয়াৰ ঘটনা পোহৰলৈ আহিছিল। ইয়াৰ মাত্ৰ কেইটামান দিন পিছতেই অনুৰূপ ঘটনা সংঘটিত হৈছিল উত্তৰ প্ৰদেশৰ মুজাফৰনগৰত। পূৰ্বৰ প্ৰেমিক আৰু নিজ ভাতৃয়ে আৰাধনা নামৰ 19 বৰ্ষীয় এগৰাকী মহিলাক হত্যা কৰি তেওঁৰ মুণ্ড এটা পুখুৰীত পেলাই দিয়াৰ লগতে বাকী দেহৰ 6টা অংশ টুকুৰা টুকুৰ কৰি এটা কুঁৱাত পেলাই দিছিল। দেহ কঁপাই যোৱা এই দুই ঘটনাৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে পুনৰ এনে এক জঘন্য ঘটনা পোহৰলৈ আহিছে আকৌ দিল্লীত। এইবাৰ কোনো ভণ্ড প্ৰেমিকে নহয়, পত্নী আৰু পুত্ৰই মিলি এজন ব্যক্তিক হত্যা কৰি তেওঁৰ দেহ 22 টুকুৰা কৰি বিভিন্ন স্থানত পেলাই দিয়া কাৰ্যই পুনৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। দিল্লী আৰক্ষীৰ অপৰাধ শাখাই পূব দিল্লীত বিচাৰি পাইছে মানৱ দেহৰ কেইবাটাও টুকুৰা। ঘটনা সন্দৰ্ভত এগৰাকী মহিলা আৰু তেওঁৰ পুত্ৰক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীৰ মতে মহিলাগৰাকীয়ে তেওঁৰ পুত্ৰৰ সৈতে তেওঁৰ স্বামীক হত্যা কৰিছে। এই হত্যাকাণ্ড সংঘটিত হৈছে বিগত জুন মাহতে। এই হত্যাৰ কাৰণ হিচাপে আৰক্ষীয়ে পৰকীয়া প্ৰেম বুলি উল্লেখ কৰিছে। মহিলাগৰাকীয়ে আৰক্ষীৰ আগত প্ৰকাশ কৰা মতে তেওঁৰ স্বামীয়ে আন মহিলাৰ সৈতে প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি আহিছিল। অভিযোগ অনুসৰি পত্নী আৰু পুত্ৰই ব্যক্তিজনক হত্যা কৰি আফতাবে নিজ প্ৰেমিকাৰ টুকুৰা টুকুৰ মৃতদেহ ফ্ৰিজত ৰখাৰ দৰেই তেওঁলোকেও ফ্ৰিজত ৰাখিছিল। আৰক্ষীয়ে প্ৰকাশ কৰা মতে মুঠ 22 টুকুৰা কৰি কাটিছিল ব্যক্তিগৰাকীৰ মৃতদেহ। পৰৱৰ্তী সময়ত সেই 22 টুকুৰা মৃতদেহ পূব দিল্লীৰ বিভিন্ন স্থানত পেলাই দিছিল, যি দৃশ্য CCTV কেমেৰাত বন্দী হৈছিল। এই জঘন্য হত্যাকাণ্ডৰ বলি হোৱা দুৰ্ভগীয়া লোকজনৰ নাম অঞ্জন দাস। পেদম নগৰৰ বাসিন্দা অঞ্জন দাসক এই বছৰৰ জুন মাহত হত্যা কৰা হৈছিল, যাৰ পিছত তেওঁৰ শৰীৰটো টুকুৰা টুকুৰ কৰি ঘৰৰ ফ্ৰিজত ৰখা হৈছিল। তাৰ পিছত প্ৰতিদিনে মৃতদেহৰ টুকুৰাবোৰ পাডাফ নগৰ আৰু পূব দিল্লীৰ বিভিন্ন অঞ্চলত পেলাই দিয়া হৈছিল। নিজ স্বামীক ইমান জঘন্য ৰূপত হত্যা কৰা দুই হত্যাকাৰীৰ নাম পুনম দাস আৰু তেওঁৰ পুত্ৰ দীপক দাস। আৰক্ষীয়ে প্ৰকাশ কৰা মতে অঞ্জন দাসক নিচাযুক্ত টেবলেট খুৱাই হত্যা কৰা হৈছিল। দিল্লীত সংঘটিত হোৱা এই জঘন্য হত্যাকাণ্ডই পুনৰ সমগ্ৰ দেশজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। মানুহৰ মাজত বৃদ্ধি পোৱা এনে জঘন্য হত্যাকাণ্ডৰ মানসিকতাক লৈও প্ৰশ্ন উত্থাপন হৈছে। মানুহ লাহে লাহে যে দানৱলৈ পৰ্যবেক্ষিত হৈছে সেই কথা প্ৰমাণ কৰিছে বুলিও চৰ্চা চলিছে।